ফাগুন অহাৰ সময়তে হৰা পাতে পাতে এতিয়া ফাগুন নামিছে প্ৰকৃতিৰ বুকুত। ফাগুনে দিছেহি বসন্তৰ আগমনৰ বতৰা। কোনোৱে কয় ফাগুন উৰুঙা, কোনোৱে কয় ফাগুন লঠঙা। কিন্তু ফাগুনৰ যে কি ৰূপ মোহনীয়া। চঞ্চলা মনলৈ প্ৰকৃতিৰ বুকুলৈ আকৌ আহিল ফাগুন। ফাগুন উন্মাদ, ফাগুন দুষ্ট, ফাগুন বেদনাদায়ক। ফাগুন মানে সৰি পৰা গছৰ পাতৰ খৰমৰণিত সাৰ পাই উঠা এটি কেঁচা সপোন। ফাগুন মানে অতীত স্মৰণ কৰা ষড়যন্ত্ৰ। ফাগুন মানে আৱেগ, ফাগুন মানেই আকুলতা। সেউজীয়া ঘেৰুৱাই উচুপি উঠা শিমলুত ৰঙা হাঁহি এটি গাঁঠি দিয়া প্ৰেমিকজনৰ নাম হৈছে ফাগুন। চৌদিশে কেৱল এতিয়া ফাগুন ফাগুন লগা পৰিৱেশ। ফাগুন তেজাল, ফাগুন উজ্জ্বল। আচলতে ফাগুনৰ কথা কৈ শেষ কৰিব নোৱাৰি। ফাগুনী অনুভৱ সকলোৰে কাৰণে বেলেগ। যদি কাৰোবাৰ বাবে ফাগুন এক উন্মাদনা, অন্য কাৰোবাৰ বাবে আকৌ ফাগুন এজাক অসহ্যকৰ ধূলিয়ৰী ধুমুহা। প্ৰেমিক হৃদয়বোৰৰ বাবেতো ফাগুনৰ অনুভৱ তেনেই সুকীয়া। এই ফাগুনতে হোলীৰ আবিৰৰ ৰঙেৰে ৰঙীন হৈ উঠে সকলো। হোলী গীতৰ তালে তালে অসমীয়াৰ সুকীয়াৰ আনন্দৰ কথা আছেই, যাৰ অবিহনে অসমীয়া সমাজ জীৱন আধৰুৱা। ফাগুন ফাগুন সুবাস কঢ়িয়াই ৰিপ ৰিপকৈ বলি আহে উৰুঙা বতাহ এজাক। চঞ্চলা ফাগুনৰ মহিমা বুজা টান। এই সময়ত বৰষুণ প্ৰায় নোহোৱাৰ বাবে বতৰ শুকান আৰু ধূলিময় হয়। এই সময়ত প্ৰকৃতিৰ বুকুত মায়াজাল ৰচে পলা শিমলুকে ধৰি বিভিন্ন ফুলৰ জাতিষ্কাৰ ৰূপে। যৌৱনাঞ্চল প্ৰকৃতিৰ লয়লাসৰ মাজতেই চঞ্চলা ফাগুনে আনে সৃষ্টিৰ সমাহাৰ। ফাগুন আছেহি আহিৰো তোমাৰ কথাকে কবলৈ। নিউজ ডেস্ক ৰিপৰ্ট, হেডলাইন 8।